ডুমডুমাৰ সোণাৰীপট্টিত মাজনিশা ভয়াৱহ অগ্নিকাণ্ড। তিনিচুকীয়া জিলাৰ ডুমডুমা নগৰ নেতাজী ৰোডৰ সোণাৰীপট্টিত মাজনিশা ভয়াৱহ অগ্নিকাণ্ডত এটা গুদামৰ লগতে নিকটৱৰ্তী পৰিয়ালৰ কেইবাটাও গৃহজ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হয়। কৰ্তাৰাম গোলা নামে পৰিচিত বৃহৎ গেলামালৰ গুদামটোত শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱা বুলি সন্দেহ কৰিছে। ভয়াৱহ অগ্নিকাণ্ড নিৰ্বাপিত কৰিবলৈ ডুমডুমাৰ উপৰিও তিনিচুকীয়াৰ পৰা অহা অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো গাড়ীৰ অহৰহ প্ৰচেষ্টাত অৱশেষত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয়। এই অগ্নিকাণ্ডৰ ফলত গুদামৰ স্বত্বাধিকাৰী আৰু কাষৰীয়া পৰিয়ালৰ বহু মূল্যৱান সা সম্পত্তিৰ লগতে বহু লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জাহ যায়। ডুমডুমাৰ পৰা জয়ন্ত মৰাণৰ প্ৰতিবেদন, দিন প্ৰতিদিন নৰ্থ ইষ্ট।